স্মার্টফোন জগতৰ এটা সময়ৰ হাঁহিৰ পাত্ৰ ভিভো আৰু অপ' কোম্পানীয়ে বৰ্তমান এনেকুৱা কিছুমান টেকন'লজিৰ ওপৰত কাম কৰি আছে যিবিলাক টেকন'লজিৰ কথা বাকী কোম্পানীবিলাকে চিন্তাও কৰিব পৰা নাই। তাৰে আণ্ডাৰ ডিছপ্লে ফিংগাৰ প্ৰিণ্টেই হওক বা পপ আপ কেমেৰাই হওক, ভিভো আৰু অপ'ই নিজৰ মোবাইলত প্ৰথমবাৰ ব্যৱহাৰ কৰিছে। যোৱাকালি অপ'ই ফ্ৰান্সৰ পেৰিছ চহৰত নিজৰ প্ৰথম এনেকুৱা এটা ডিভাইচ লঞ্চ কৰিছে যিটোৰ নাম হৈছে অপ' ফাইণ্ড এক্স, আৰু এই ফোনটো পৃথিৱীৰ প্ৰথম এনেকুৱা ফোন হ'ব যিটোত পপ আপ কেমেৰা ব্যৱহাৰ কৰা হৈছে। আজি আমি কথা পাতিম অপ' ফাইণ্ড এক্সৰ স্পেসিফিকেশ্যন আৰু ফিচাৰ্ছৰ বিষয়ে। অসম প্ৰ ইউটিউব চেনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনাক স্বাগতম জনাইছোঁ, আৰু যদি এতিয়াই আপুনি আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰি আমাৰ পৰিয়ালৰ সদস্য হওক। যোৱাকালি ফ্ৰান্সৰ পেৰিছ চহৰত অপ'ই নিজৰ এটা নতুন ডিভাইচ লঞ্চ কৰিছে। ডিভাইচটোৰ নাম হৈছে অপ' ফাইণ্ড এক্স। ডিভাইচটোৰ ডিছপ্লে চাইজ হৈছে 6.24 ইঞ্চি। ডিভাইচটো হৈছে ফুল HD আৰু OLED ডিছপ্লে। ফোনটো 3730 mAh বেটাৰী দিয়া হৈছে আৰু ফোনটো এণ্ড্ৰইড 8.1 অৰিঅ'ৰ ওপৰত চলিব। ফোনটোৰ প্ৰচেচাৰ হৈছে স্নেপড্ৰাগন 845 আৰু 845 হৈছে বৰ্তমান যুগৰ আটাইতকৈ ভেলুৱেবল প্ৰচেচৰ। ফোনটো হৈছে এটা ফ্লেগশ্বিপ লেভেলৰ ফোন আৰু ফোনটোৰ দাম হৈছে 999 euros। ফোনটোৰ পিছফালে 16 আৰু 20 মেগাপিক্সেলৰ দুটা কেমেৰা দিয়া হৈছে য'ত পৰ্ট্ৰেইট মোড, পুনৰমা, HDR আদি ছাপোৰ্ট কৰিব আৰু 25 মেগাপিক্সেলৰ ফ্ৰণ্ট কেমেৰা দিয়া হৈছে। এই ফোনটোৰ আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল এই ফোনটোত কোনো নচ নাই আৰু এই ফোনটো হৈছে ফুল ভিউ ডিছপ্লে। ইয়াৰ স্ক্ৰীন টু বডি ৰেচিঅ' হৈছে 92%। iPhone 10ৰ তুলনাত অপ'ৰ এই ফোনটোৰ বেজল আৰু কম। iPhone 10ৰ স্ক্ৰীন টু বডি ৰেচিঅ' হৈছে 89%। অপ' ফাইণ্ড এক্সৰ আটাইতকৈ ভেলুৱেবল ফিচাৰটো হৈছে ইয়াৰ কেমেৰা। সাধাৰণভাৱে চালে আমি এই মোবাইলটোৰ কেমেৰা দেখা নাপাওঁ। এইটো হৈছে পপ আপ কেমেৰা, মানে যদি আমি শ্লাইড কৰোঁ ওপৰৰ ফালে তেতিয়াহ'লে কেমেৰা অপেন হ'ব, আকৌ বন্ধ কৰি দিলে কেমেৰা বন্ধ হৈ যাব। যদি মোবাইলটো অফ থাকে বা মোবাইলটো সাধাৰণভাৱে চলি থাকে তেতিয়াহ'লে কোনো মানুহে ইয়াৰ কেমেৰা যিটো সেইটো দেখা নাপায়। পপ আপ কেমেৰা আৰু নচ নোহোৱা ফোন পৃথিৱীৰ ভিতৰত অপ'য়ে প্ৰথমবাৰ লৈ আহিছে। ফোনটো আনলক কৰাৰ বাবে ফিংগাৰ প্ৰিণ্টৰ ছিষ্টেম নাই, কিন্তু ফেচ আনলকিং ছিষ্টেম আছে য'ত আমাৰ মুখৰ দ্বাৰা, আমাৰ ফেচৰ দ্বাৰা মোবাইলটো আনলক হ'ব। অপ'ৰ মতে এই ফোনটো 15 মিনিটত ফুল চাৰ্জ হ'ব আৰু যদি ভাৰতীয় বজাৰত এই ফোনটো আহে তেতিয়াহ'লে ইয়াৰ দাম 45,000ৰ পৰা আৰম্ভ কৰি 50,000ৰ ভিতৰত হ'ব। অপ'ৰ এই অপ' ফাইণ্ড এক্সত ৱায়াৰলেছ চাৰ্জিং আৰু 3.5 mm অডিঅ'জেকৰ সুবিধা নাই। অপ'ৰ ফাইণ্ড এক্স মোবাইলটো জুলাই মাহৰ 12 তাৰিখে ভাৰতীয় বজাৰত লঞ্চ কৰা হ'ব। যদি আপুনি কিনিব বিচাৰে তেতিয়াহ'লে এতিয়াৰ পৰা পইচা জমা কৰক। অপ' ফাইণ্ড এক্সৰ আনবক্সিং ভিডিঅ' দ্য বাৰ্ডছ নামৰ এটা ইংৰাজী চেনেলে আপলোড কৰিছে। যদি আপুনি ইয়াৰ আনবক্সিং চাব বিচাৰে তেতিয়াহ'লে ইউটিউবত গৈ দ্য বাৰ্ডছ চাৰ্চ কৰি আনবক্সিং চাব পাৰে। ইয়াৰ পিছৰ খবৰটো হৈছে এতিয়াৰ পৰা আপোনালোকে মোক পোনপটীয়াকৈ প্ৰশ্ন কৰিব পাৰে। তাৰ বাবে প্ৰত্যেক ভিডিঅ'ৰ তলত #ASKAS লিখি পেলাই আপোনালোকে মোক প্ৰশ্ন কৰিব পাৰে। মই সপ্তাহত এদিন আপোনালোকৰ প্ৰশ্নৰ উত্তৰ দিম। গতিকে যদি আপোনাৰ মনত কিবা প্ৰশ্ন আছে তেতিয়াহ'লে #ASKAS লিখি পেলাই আপোনালোকে মোক প্ৰশ্ন কৰিব পাৰে। ইয়াৰ পিছৰ খবৰটো হৈছে মোৰ চেনেলত বৰ্তমানে এটা মোবাইলৰ গিভ অৱে চলি আছে আৰু ইয়াৰ ফলাফল অহা জুন মাহৰ 26 তাৰিখে লাইভত আহি মই ঘোষণা কৰিম। এতিয়াও যদি আপুনি গিভ অৱেত পাৰ্টিচিপেট কৰা নাই তেতিয়াহ'লে ডিছক্ৰিপশ্যনত ভিডিঅ' লিংক দি আছে, লিংকৰ জৰিয়তে গৈ ভিডিঅ'টো চাওক আৰু ভিডিঅ'ৰ তলত এটা কমেণ্ট কৰক, আপোনাৰ বন্ধুৰ লগতো শ্বেয়াৰ কৰক, হয়তো আপুনি এজন বিজয়ী হৈ যাব পাৰে এই মোবাইলটোত। ইউটিউব কমেণ্ট পিকাৰৰ দ্বাৰা বিজয়ীজনৰ নাম ঘোষণা কৰা হ'ব অহা 26 জুনত। আজিৰ ভিডিঅ'টো চাই যদি আপোনাৰ ভাল লাগে তেতিয়াহ'লে লাইক কৰিব, যদি মোক কিবা ক'ব বিচাৰে তেতিয়াহ'লে কমেণ্ট কৰিব, যদি মোক কিবা প্ৰশ্ন সুধিব বিচাৰে তেতিয়াহ'লে #ASKAS লিখি পেলাই আপোনাৰ প্ৰশ্নটো কমেণ্ট বক্সত লিখিব পাৰে। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। আপুনি হাঁহি থাকিব, ধেমালি কৰি থাকিব, কাৰণ জীৱনটো অকল দুদিনীয়া, আৰু কৈ থাকিব জয় আই অসম।